নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ জলসিঞ্চন বিভাগ অৰ্থাৎ ইৰিগেশ্যন ডিপাৰ্টমেণ্ট অসমৰ ফালৰ পৰা পুনৰ আহিছে নতুন ভেকেঞ্চি এইবাৰ আহিছে তিনিখন জিলাৰ পৰা নতুনকৈ পিয়ন চকীতৰ ভেকেঞ্চি ত' ভিতৰত গোটেইখিনি তথ্য আপোনালোকক জনাম কিদৰে আবেদন কৰিব লাগিব বা কোনকেইখন জিলাৰ পৰা ভেকেঞ্চি আহিছে আহক ভিতৰত আৰম্ভ কৰক প্ৰাগন্ক এইবিলাক একজামৰ কাৰণে তথা হেণ্ডলুম টেক্সটাইল বা অন্যান্য গ্ৰেড টি এক্সামৰ কাৰণে আমাৰ ই বুকখন কিনি ল'ব দহ হেজাৰ প্ৰশ্ন উত্তৰৰ পি ডি এফ ই বুক হয় কোনো হাৰ্ড কপি নাপায় আপোনালোকে পে'মেণ্ট কৰাৰ লগে লগে মোবাইলত এইখন ডাউনলোড কৰি পঢ়িব পাৰিব দহ হেজাৰ প্ৰশ্ন উত্তৰ অসম জি কে ইণ্ডিয়া জি কে ইংলিছ গ্ৰামাৰ সকলো টপিক লাভ কৰিব তাৰোপৰি পূৰ্বৰ আমাৰ অসমৰ দহখন কম্পিটিটিভ এক্সামৰ প্ৰিভিয়াছ পেপাৰ ছ'লভ লাভ কৰিব তো ইয়াৰ আগতে আমি প্ৰায় ছয় সাতখন জিলাৰ পৰা অহা জলসিঞ্চন বিভাগৰ ভেকেঞ্চিৰ বিষয়ে আলোচনা কৰিছোঁ আৰু আমাৰ ৱেবছাইট আছাম জবছ নিউজ ডট ইনলৈকে আহি আপোনালোকে সেইকেইটা এডভাৰটাইজমেণ্ট চাব পাৰে যোৰহাটৰ পৰা আহিছে বা অন্যান্য বিভিন্ন জিলাৰ পৰা ইতিমধ্যে ভেকেঞ্চি আহি আছে জলসিঞ্চন বিভাগৰ এই গ্ৰেড ফ'ৰৰ পদবিলাকৰ আৰু প্ৰত্যেকখন জিলাৰ পৰা পাঁচটাৰ পৰা সাতটা আৰু কিছুমান জিলাত প্ৰায় বিছ পঁচিছটা পৰ্যন্ত গ্ৰেড ফ'ৰৰ ভেকেঞ্চি দেখিব পোৱা গৈছে তো আজিৰ এক নম্বৰ ভেকেঞ্চিটো হৈছে এইটো আৰু ইয়াতে চাৰিটা এখন জিলাৰ পৰা আহিছে আৰু জিলাখন বুলি কওঁতে দৰং জিলাৰ পৰা মঙলদৈৰ ডিভিজন ইৰিগেশ্যন বিভাগৰ এই ভেকেঞ্চি চাৰিটা পিয়নযোগিতাৰ পদৰ দৰমহাৰ নিৰিখ ইয়াতে বাৰ হাজাৰৰ পৰা বাৱন্ন হাজাৰ আৰু গ্ৰেট পে' তিনি হাজাৰ নশ আৰু বয়সৰ সময়সীমাটো একেই সকলোবিলাক ইৰিগেশ্যনৰ যিবিলাক জিলাৰ পৰা ভেকেঞ্চি আহিছে সকলোতে দৰমহাৰ নিৰিখ বা বয়সৰ সময়সীমা ওঠৰৰ পৰা চল্লিছ বছৰ ত' অ' বি চি হ'লে এতিয়ালৈচলৈকে পাৰে এছ চি এছ ডিয়ে পঞ্চল্লিছ বছৰ পৰ্যন্ত এপ্লাই কৰিব পাৰে আৰু যদি পি ডাব্লিউ ডি হয় তেনেহ'লে পঞ্চাছ বছৰ এপ্লাই কৰিব পাৰে আৰু সকলোবিলাকতে এইট পাছ হ'লেই হয় আৰু কিছুমান জিলাত ইয়াতে কৈছে যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব নোৱাৰে মাথো এখন জিলাতে কৈছিলে যোৱাকালি সেই ভিডিঅ'টোত মই আপোনালোকক জনাইছোৱে আপোনালোকে যোৱাকালি ভিডিঅ'টো চালে গম পাব আৰু এতিয়ালৈকে ইয়াতে মঙ্গলৈ ডিভিজনৰ পৰা অহা ভেকেঞ্চিটোত তেনেকুৱা ধৰণৰ একো উল্লেখ কৰা নাই আপুনি এইট পাছ বা হায়াৰ কোৱালিফিকেশ্যন আছে যদিও ইয়াতে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে চিলেবাছটো উল্লেখ কৰিছে তো এটা ৰিটাৰ্ণ টেষ্ট হ'ব জেনেৰেল ইংগলছৰ পঞ্চাছ নম্বৰ জেনেৰেল নলেজৰ পঁচিছ নম্বৰ আৰু লেংগুৱেজ স্কিল টেষ্ট ইন আছামিছ পঁচিছ নম্বৰ এশ নম্বৰ আৰু এইখিনি পাবৰ কাৰণে আমাৰ ই বুকখন কিনি ল'ব আপোনালোকে সকলোখিনি কভাৰ হৈ যাব সেইখনৰ জৰিয়তে আৰু এই মঙ্গলদৈ ডিভিজনৰ পথকেইটাৰ কাৰণে আপোনালোকে এপ্লাই কৰিবলৈকে নিয়ুক্তি ডট আছাম ডট জি অ' ভি ডট ইন শ্লেছ ইৰিগেশ্যন মংগলদৈ এই লিংকটোলৈকে যাব লাগিব মই ৱেবছাইটত আমাৰ ৱেবছাইটত দি দিছোঁ প্ৰত্যেকখন জিলাৰে লিংক যিখিনি ভেকেঞ্চি ইতিমধ্যে আহিছে তাৰপাছতে এইটো অন্য এটি ভেকেঞ্চি বঙাইগাঁও জিলাৰ পৰা আহিছে আৰু ইয়াতে আঠটা পদ মুকলি হৈছে গ্ৰেড ফ'ৰৰ পিয়ন চকীদৰ তিনিটা প'ষ্ট আছে আৰু খালাচিৰ আছে পাঁচটা প'ষ্ট গোটেইকেইটা পোষ্টৰ কাৰণে দৰমহাৰ নিৰিখ বয়সৰ সময়সীমা শিক্ষাগত অহতা সকলো একে আৰু ইয়াতে আপোনালোকে এপ্লাই কৰিবৰ কাৰণে বঙাইগাঁও ডট জি অ' ভি ডট ইনত গৈ এপ্লাই কৰিব লাগিব তো কিছুমানৰ লিংকবিলাক অকণমান বেলেগ আৰু কিছুমানৰ নিয়ুক্তি ডাটা চামত আছে আৰু ইয়াৰ বঙাইগাঁৱত ডাইৰেক্ট বঙাইগাঁও ডট জি অ' ভি ডট ইনত গৈ আপোনালোকে এপ্লাই কৰিব লাগিব আৰু ইয়াতে লাষ্ট ডেট ৰাখিছে চাৰি মাৰ্চ দুহেজাৰ একৈছ ত' নেক্সট ভেকেঞ্চিটো ইয়াতে আহিছে ৰঙিয়া ডিভিজনৰ ফালৰ পৰা আৰু ইয়াতে চাৰিটা পষ্ট মুকলি হৈছে তো এই চাৰিটা পদৰ কাৰণেও আপোনালোকে যিখিনি দৰমহা পাব সেইখিনি অলৰেডি কৈছোৱেই বাৰৰ পৰা বাৱন্ন হাজাৰ বয়সৰ সময়সীমাও সকলোতে একে আৰু এই ৰঙিয়া ডিভিজনৰ পদকেইটাৰ কাৰণে এপ্লাই কৰিবলৈকে নিয়ুক্তি ডট আছাম ডট জি অ' ভি ডট ইন শ্লেছ ইৰিগেশ্যন ৰঙিয়া এই লিংকটোলৈকে যাব লাগিব আৰু ৰঙীয়া ডিভিজনৰ এই পদকেইটাৰ কাৰণে এপ্লাই কৰাৰ লাষ্ট ডেটটো ৰাখিছে এক মাৰ্চ দুহেজাৰ একৈছ অফিচিয়েল চিলেবাছ ইয়াতে উল্লেখ কৰিছে জেনেৰেল নলেজ জেনেৰেল ইংলিছ জেনেৰেল মেথছ পঁচিছ নম্বৰ ত' ইয়াতে এই আছামিছ লেংগুৱেজ স্কেল টেষ্টটো নাই এইখন জিলাৰ বিভাগটোত তো আপোনালোকে এইখিনি টপিকো আমাৰ ই বুকখনত লাভ কৰিব জাষ্ট মেথছৰ টপিকটো নাপাব মেথছ আপোনালোকে শিকিবৰ কাৰণে আমাৰ ইউটিউব চেনেলৰ প্লে'লিষ্টলৈকে যাব সকলোবিলাক মেথছৰ টপিক অসমীয়াত ধুনীয়াকৈ বুজোৱা হৈছে তাতে আৰু মঙ্গলদৈ ডিভিজনৰ ফালৰ পৰা অহা পটকেইটাৰ কাৰণে এপ্লাই কৰা লাষ্ট ডেট ৰাখিছে পাঁচ মাৰ্চ দুহেজাৰ একৈছ গোটেইকেইটা বৰ্ডৰ আবেদনৰ কাৰণে লিংকবিলাক পাবৰ কাৰণে আমাৰ ৱেবছাইটলৈকে আহক আৰু ইয়াতে সকলোবিলাক লিংক আপোনালোকে পাই যাব আৰু লাষ্ট ডেট বা এপ্লাই কেতিয়াৰ পৰা লৈছে শিক্ষাগত অৰ্হতা সকলোতো সকলো বস্তু ইয়াতে আপোনালোকে চাব পাৰিব তাৰ উপৰি অন্যান্য জবাবটোতো পাব আৰু আপোনালোকে আমাৰ ষ্ট'ৰী এডুকেশ্যন ফৰ আছাম ডট ষ্ট'ৰ্ছ ডট ইনষ্টামজা ডট কম ভিজিট কৰিব আপোনালোকে টপিক ৱাইজ ইয়াৰ পৰা পি ডি এফ ই বুক কিনিব পাৰিব তো আপোনালোকে যদি অকল কম্পিউটাৰ কিনিব বিচাৰে কম্পিউটাৰ জিকে দুহেজাৰ প্ৰশ্ন উত্তৰ ইয়াতে লাভ কৰিব মাথো আঠাৱন্ন টকাত ইণ্ডিয়ান হিষ্ট্ৰী এক্সট্ৰাকৈ আছে বা আছাম হিষ্ট্ৰি সকলো টপিক ছেপাৰেট চেপাৰেটকৈ আছে বিছ টকা ত্ৰিছ টকাৰ পৰা সকলোবিলাক ই বুক লাভ কৰিব আপোনালোকে ধন্যবাদ